এখন বিশেষ শাড়ী, মূল্য 2 লাখ। কেনেকৈ বৈ উলিয়াই শাড়ীখন? দৰ্শকসকলক মই এখন বিশেষ শাড়ী পৰিধান কৰি থকা দেখা হৈছোঁ। এই শাড়ীখন কাঞ্জীভৰমৰ এখন বিশেষ দোকানত মই লৈ আহিছোঁ আপোনালোকক। ইতিমধ্যে দেখুৱাইছিলোঁ যে কাঞ্জীভৰমৰ বস্ত্ৰ উদ্যোগটো আমাৰ যেনেধৰণৰ শুৱালকুছিত ঠিক তেনেধৰণৰ। কিন্তু এই বিশেষ শাড়ীখন মই কিয় দেখুৱাব বিচাৰিছোঁ, কাৰণ এই শাড়ীখনৰ যিটো দাম, সেই দামটো শুনিলে আপোনালোকো আচৰিত হ'ব। এই শাড়ীখনৰ দাম কিমান দাম মই আপোনাক নকওঁ, কাষত তেখেত কৰ্মচাৰীগৰাকী আছে, মই তেওঁলোকৰ মুখৰ পৰা জানিব বিচাৰিছোঁ। এই শাড়ীৰ প্ৰাইচ কিমান? 2 লাখ। 2 লাখ টকাৰ এখন শাড়ী মই দেখুৱাইছোঁ, খুব সুন্দৰ শাড়ীখন। এয়া 2 লাখ টকাৰ শাড়ী। প্ৰাইচ টেগটো মই দেখুৱাবলৈ যত্ন কৰিম। সেয়া প্ৰাইচ টেগ মই দেখুৱাইছোঁ, এয়া 2 লাখ টকাৰ এখন শাড়ী। ইয়াৰে পাটৰ শাড়ী, যি কাঞ্জীভৰম চিল্ক যাক কোৱা হয়, সেই কাঞ্জীভৰম চিল্ক পাটৰ বিখ্যাত, সেই বিখ্যাত সেই শাড়ীখন মই দেখুৱাইছোঁ। এখন 2 লাখ টকাৰ শাড়ী আমাৰ দৰ্শকসকলক দেখুৱাবলৈ সক্ষম হৈছোঁ। সবিশেষ জানিব বিচাৰিছোঁ, কিয়া কিয়া হে ইচমে জেৰিমি পিউ জেৰি শান্তিকা জেৰি সিলভার উইথ গোল্ড পাকা জেরি পাকি জেরি জেরি ওয়ার্ক ইয়াতে খুব স্পেশাল ওয়ার্ক হয়, খুব যে হাতেরে করা হয় জেরি ওয়ার্ক বলে কোয়া হয়। এই জেরি ওয়ার্কর সিলভার আর গোল্ড উইথ গোল্ড বাট সিল্ক পিওর সিল্ক পিওৰ চিল্ক চিলভাৰ সোণ আৰু ৰূপ মিক্স কৰা জৰি, গোল্ড সোণ আৰু গোল্ড ৰূপ মিক্স কৰা যি জৰি, সেই জৰি ৱৰ্ক এইখনত আছে। আৰু নিশ্চয়কৈ কোনোবা এজন গ্ৰাহক ল'ব যিয়ে এই 2 লাখ টকাৰ এই শাড়ীখন নিশ্চয় তেওঁলোকে ক্ৰয় কৰিব। কিন্তু পুনৰবাৰ মই দৰ্শকক দেখুৱাব বিচাৰিছোঁ, খুব সুন্দৰ এখন শাড়ী, 2 লাখ টকাৰ শাড়ী। আৰু আমি বৰ্তমান উপস্থিত আছোঁ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট আপোনালোকক দেখুৱাইছোঁ কাঞ্জীভৰম শাড়ীৰ ওপৰত। কাঞ্চিপুৰত আমি উপস্থিত আছোঁ, তামিলনাডুৰ কাঞ্চিপুৰত উপস্থিত আছোঁ। আৰু সবিশেষ দেখুৱাই যাম কেনেধৰণৰ শাড়ী ইয়াত, কেনেধৰণে আচলতে সেই শাড়ীৰ বিজনেছটো গঢ় লৈ উঠিছে, যি ব্যৱসায় গঢ় লৈ উঠিছে। আমাৰ শুৱালকুছিৰ যি ধৰণৰ বস্ত্ৰ উদ্যোগ, ঠিক তেনেধৰণে কাঞ্জীভৰমক লৈ কাঞ্চীপুৰমৰ এই উদ্যোগটো কেনেধৰণৰ সবিশেষ আমি দেখুৱাই গৈছোঁ।